ব্ৰেড পাই জলকীয়া চিঙি পেলাই আহি গ'লোঁ। বহুত জলকীয়া আহিছে, ৰঙা ৰঙা হৈ পকি আছে। এইকেইটা জলকীয়াকেইটা তেল দি পেলাই ভৰাই থ'ব লাগিব আচাৰ। যেনে এয়া একো সাৰ জাবৰ নিদিয়া, মানে অকল ঘৰত দিয়া আৰু গোবৰ চোবৰ কিবা কিবি দিয়া আৰু, বেলেগ কিনা সাৰ চাৰ দিয়া নহয়। ধুনীয়াকৈ লাগিছে, বেলেগ জ্বলা হয় এইকেইটা। এতিয়া চিঙি লওঁ দেই। আৰু আছেগৈ আৰু অলপ অলপ, সেইগাল থাকক, লাহে লাহে পকি থাকক, খাই থাকিবলৈ হ'ব। এতিয়া মই এইগাল চিঙি ল'লোঁ। এইগাল এতিয়া মই কাটিব নোৱাৰোঁ, এয়াই বাঁহকৈ দিব লাগিব। কাটিলে মোৰ অলপতে পৰি, মানে চিঙিছোঁ যদি বহে বহি চিঙিছোঁ। এইখিনি তেলত দি পেলাই ৰ'দত দি থ'ব লাগিব, এক টোপাল খালেই যাতে হৈ যায় আৰু। ঠিক আছে, মাটি নহ'লেও টাবতে দি পেলাই জলকীয়া খেতি কৰিব পাৰে আপোনালোকে। এজোপা আকৌ মই নিজে কিনি আনিছিলোঁ বজাৰৰ পৰা, টেঙা এনি টাইম লাগি থাকে। এতিয়া কমিছেগৈ, এটা আছে এইটো দেখিছে, এজনী মেকুৰীজনী দেখিছে, ফুল পাৰ মুখত লৈ কেনেকৈ বহি আছে হাৰামীজনী। মানে আই শুনি শুনো শুনো, কোনে মাতিছে কোনে মাতিছে? এইফালে গোটেই পিছফালখন আমাৰ জকৰং বকৰং হৈ আছে। এইটো দেখিছে, কালি সখীয়নীয়াতে লৈ আহিছিলে। এই ইচ্ছাটো বোলে চব্জি খাব লাগিব, মান ডাঙৰটো পকাই খাবলৈহে ভাল হ'ব। এইটো আজি ৰাতিকৈ খাব লাগিব, বেলেগৰ হতুৱাই খাম। আজি লোকে বনাই দিব, চাচিয়ে বনাই দিব, মই সুধি থৈছোঁ। ৰাতি খাম আৰু। জেঠী বিষন নাই আকৌ, তা জেঠী বিষন বেয়া হৈ থাকিলে। পপু কি কৈ থানো, আকৌ নিয়ৰ কি কৈ থাকে? কাম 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 পেলালে পথালিকে পয় পপু উবিয়াই দিয়ে, মাটি ফুঁই গৈছে। মোৰ হৈ গ'ল, সেইখন পেলাব পৰা হৈ গ'ল। তোমাৰ সেইখিনি পেলাব পৰা হৈ গ'ল? কঁঠাল চব্জি বনাবলৈ লৈছে দেই। এইফালে কঁঠাল কাটি লৈছে, এইখিনি মছলা হয়, এইবিলাক মিঠাতেল, বাহিৰৰ চৌকাত বনাবলৈ লৈছে। এইফালে চাচা বহি চাই আছে, হেল্ল' কি খবৰ, ভালনে? সকলোৱে ভালে নিশ্চয়, আমাৰো ভালেই। আজি ঘৰৰে ভিডিঅ' বনাইছোঁ। আজি মানে ঘৰৰ ভোট জলকীয়া আছিলে, ভোট জলকীয়া চিঙি পেলাই আচাৰ বনাবৰ কাৰণে। আজি কটা নহ'লে মই আৰু কাইলৈ মানে কাটি পেলাই সেইটো থ'ব লাগিব আচাৰ। তাৰপিছত আৰু আমৰ চাটনি অকণ বনালোঁ, পুৰা আমৰ, আপোনালোকেও খাই চাব তেনেদৰে বনাই। তাৰপিছত কঁঠাল চব্জি চাচিয়ে বনাই দিলে, মই দি থৈ আহিলোঁ। ওপৰ ৰাস্তাত আছিলে কঁঠাল চাট, সেইটো দি থৈ আহিলোঁ, বনাই দিলে আৰু আচাৰ দিব বোলে আচাৰ থৈছে। তাৰপিছত ভাবিলোঁ মই কিনো দিম আজি ঘৰৰে ভিডিঅ' এখন দিলোঁ, আৰু সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। এতিয়া কওক পিছত কি কি বাৰু দেখাই আছোঁ। যেন যে দেখিছিলে চাচিয়ে কঁঠাল চব্জি বনাই আছিলে, এয়া দেখিছে এতিয়া বনাই থৈ আমাক ৰেডি কৰি দি দিলে। তাহাঁতি অকণমান ল'লে, আমাকো দিছে, পুষ্পা গৈছিলে, তাইকো অকণমান দিয়া হ'ল। এতিয়া এয়া আমি ৰাতি খাম আৰু। সেইফালে দেখিছে, এইটো মই টাৱাতে পুৰি পেলাই জাই থৈছোঁ। এতিয়া চাটনি খাম, তোমাৰ টেষ্টি লাগে আমৰ চাটনি খাই। আপোনালোকে খাইছে নাই জনাবচোন। এতিয়া দেখিছে আমটো পিটিকি পেলাই এইকণ ল'লে, জুইত পুৰি পেলাই পেলে বেছি ভাল হয়। মোৰ আমাৰ জুই নাই কাৰণে সেই গেছত এদি টাৱাতে কৰি দিলোঁ। তাৰপিছত ভোট জলকীয়া ভাঙি দিছোঁ, আৰু সৰু এটুক আছিলে সেইটো কৰি দিছোঁ, কেনেকুৱা জ্বলা হ'ব মানে বহুতে টেষ্টি হয়। আপোনালোকেও খাইছে পাৰে এনেকৈ আম পৰি চাটনি। ধনিয়া পাত থাকিলে ধনিয়া পাত দি দিব পাৰে, মোৰ এতিয়া নাই। অকল আম ইয়াত মিঠাতেল অকণ দি দিছোঁ, নিমখ দি দিছোঁ, জলকীয়া দি পূৰা টেষ্টি হয়। আপোনালোকে খাইছে দেই কেতিয়াবা। গুড ইভিনিং, কালি মোৰ ভিডিঅ'টো আৰু বেছি কৰাগৈ নহ'ল আৰু। আজি ওলাইছোঁ, ভাগিনজনী বাৰ্থডে আছে, চেৰাবিলৈ যাওঁ। তিনিটা চাৰিটামান বজাতে পাতিছিলে, কিন্তু আমাৰ
এজন আকৌ গ'লগৈ নহয় বোলে হাত আহি পাইছেহি আৰু কিবা কিবা ৰাস্তা এটা কাম লগাই আছিলে মানে তালৈ এতিয়া এপাক চাই আহিবলৈ যায় বোলে আহি পোৱাৰ পিছতহে যাব পাৰিম সেইকাৰণে কাপোৰ কানি পিন্ধি আকৌ ৰেডি হৈ আছোঁ কুকুৰ গুচি গ'ল সেইফালে তাত কাপোৰ কানিবোৰ আছেই দেই আগতীয়াকৈ ভিডিঅ'টোহে ষ্টাৰ্ট কৰি লৈছোঁ তাতকৈ কিবাৰো দেখামগৈ আপোনালোকক বাৰ্থডে তেনেকৈ ডাঙৰ কাপোৰ নাই আৰু এটা ছোৱালীগৈ আছে যে এতিয়া নিয়মটো কৰিছোঁ আৰু প্ৰথম যে প্ৰথম বাৰ্থডে সেইকাৰণে নাপাতিলেও বেয়া হ'ব বুলি ভাবি পাতিছে আৰু ঠিক আছে গ'লে আৰু কেতিয়া বাৰু দেখাম হেপী বাৰ্থডে টু ইউ নিৰ্মালী আৰু কেছ লগত নাম অঁ মাক ক'ত গ'ল আকৌ বাপেকহে আছে পোৱালি পাব নাহানিবা দেই হেল্ল' কালি বাৰ্থডে পাই ভিডিঅ' কৰা নহ'ল কালি মানে আমাৰ 12টাই বাজিলে আৰু তাত ভাত পানী খাই কৰি নিজে বনাই কৰি খাই আহিবলগীয়া হৈছে সেইকাৰণে বহুত দেৰি হৈ গ'ল তাৰপিছত আৰু ভিডিঅ'টো সামৰা নহ'ল মই ভাবিলো আজি এতিয়াই সামৰিটো তাৰপিছত দিনত কৰিম ভাবি আছিলোঁ দিনতো সেই গ'লোঁগৈ টেঙানিলে গ'লোঁ বৰ্তাহঁতৰ তাত বৰ্তা এটা দিবলৈ সেইবোৰত আৰু ভিডিঅ' চিডিঅ' নবনালোঁ তাৰপিছত আহি লৈ গাটো ইমান ভাল লগা নাই কালিৰ পৰা ৰাতিৰ পৰা মানে কিবা জ্বৰ জ্বৰ লাগি আছে টেবলেট খাই আছোঁ এতিয়াও টেবলেট এটা খাই লৈছোঁ তাৰপিছত সেই ৰাতিপুৱা এটা খাই লৈছোঁ তাৰপিছত চৰ্দি পাই আছে তাৰপিছত এতিয়া সেই মাংস আনিলেগৈ জালুকীয়া দি জ্বলা দি ভালকৈ খাই দিওঁ তেতিয়া অকণ ভাল লাগিব চাগে আৰু আমাৰ হেৰি নতুনকৈ মানে শ্বৰ্ট ফিল্ম আৰু 15 মিনিট 10 মিনিটৰ এখন বনাইছিলোঁ আজি মানে আমাৰ সেইখন মুকলি কৰা হৈছে আৰু আপোনালোকে চাব মৰম দিব পাঞ্চৰিকা বৰা কমেডি বুলি আছে ইউটিউবত মাৰি চাৰ্চ কৰি চাব মোটোটো দিয়া আছে তো আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব মৰম দি থাকিব আৰু আৰু পাছলৈও আৰু নতুন নতুন ভিডিঅ' বনাম আজিলৈ বাই বাই সেইফালে কুকুৰ আহিয়ে গ'ল আৰু মাকক বহি থকা দেখিবই নোৱাৰে মই ভাতটো বনাই দিলোঁ মাংস চাংস মায়ে আৰু বাই বনাই আছে লগ লাগি ভিডিঅ'টো এতিয়া সামৰিলোঁ সেইকাৰণে তাহাঁতক দিলোঁ আজিলৈ মোৰ ভিডিঅ'টো ইমানেই ভাল পালে কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আজিলৈ বাই বাই